Hello friends, মোৰ চেনেল Assam Tech Info লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি মই ভিডিওটো বনাইছো আপোনালোকক এটা গুৰুত্বপূৰ্ণ আপডেট আৰু এটা বহুত ভাল খবৰ দিবলৈ আৰু খবৰটো হৈছে যে অহা 6 অক্টোবৰৰ পৰা অসমত আৰম্ভ হ'ব আধাৰ কাৰ্ডৰ কাম। অসমত বহুদিন আগৰ পৰাই আধাৰ কাৰ্ডৰ কাম চলি আছিল যদিও প্ৰায়ভাগ আধাৰ চেণ্টাৰ বেংকসমূহতে স্থাপন কৰা হৈছিল আৰু সেই বেংকসমূহত যিসকলৰ একাউণ্ট আছিল তেখেতসকলকহে আধাৰ কাৰ্ড বনাবলৈ দিয়া হৈছিল। কিন্তু বৰ্তমান চৰকাৰে নিৰ্দেশ দিছে যে অহা 6 অক্টোবৰৰ পৰা অসমৰ সকলোবোৰ ডিস্ট্ৰিক্টতে আধাৰ কাৰ্ডৰ কাম হ'ব লাগিব আৰু সকলোবোৰ ডিস্ট্ৰিক্টতে আধাৰ কেন্দ্ৰ স্থাপন হ'ব লাগিব। ঠিক আছে, গতিকে 6 অক্টোবৰৰ পিছৰ পৰা আপোনালোকে আধাৰ কাৰ্ড বনাবলৈ কোনো বেংকৰ একাউণ্ট বনাব নালাগে, কাকো আপোনালোকে পইচাও দিব নালাগে, কেৱল আধাৰ কেন্দ্ৰত গ'লে হ'ল। তাত আপোনালোকৰ যিটো আধাৰ কেন্দ্ৰ আপোনালোকৰ ওচৰত হয় সেই আধাৰ কেন্দ্ৰত গ'লে আপোনালোকৰ আধাৰ কাৰ্ড বনাব পাৰিব। ঠিক আছে, চ' আধাৰ কাৰ্ডৰ সম্পৰ্কত মই এটা আৰ্টিকেল লিখিছোঁ মোৰ ৱেবছাইটত। চ' আৰ্টিকেলটো যদি আপোনালোকে চাব খোজে যিকোনো এটা ব্ৰাউজাৰত টাইপ কৰিব assamtechinfo.in। ৱেবছাইটটো খোলাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব আৰু ইয়াতে প্ৰথমতে চাওক নটিচত আপোনালোকে প্ৰথম যেটো পোষ্ট দেখা পাব, সুখবৰ অসমত আৰম্ভ হ'ল আধাৰ কাৰ্ডৰ কাম, চাওক সম্পূৰ্ণ চেণ্টাৰ লিষ্ট। ওকে, এই যেটো পোষ্ট দেখিছে এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব আৰু এই পেজতে গোটেইখিনি নিউজ পাই যাব আপোনালোকে কেতিয়াৰ পৰা আধাৰ কাৰ্ডৰ কাম আৰম্ভ হ'ব আৰু কামৰূপ মেট্ৰ' আৰু কামৰূপ ৰুৰেলৰ ক'ত বৰ্তমান আধাৰ কেন্দ্ৰ স্থাপন হ'ব 6 অক্টোবৰৰ পৰা। ঠিক আছে, চ' আপোনালোকে স্ক্ৰল কৰিব আৰু স্ক্ৰল কৰাৰ লগে লগে আপোনালোকে তলত গোটেইখিনি ডিটেইলছ পাই যাব। টোটেল 42টা চেণ্টাৰ মুকলি কৰা হৈছে কামৰূপৰ বাবে, 22টা কামৰূপ মেট্ৰ'ৰ বাবে আৰু 22টা কামৰূপ ৰুৰেলৰ বাবে। আৰু তলত মই গোটেইখিনি উল্লেখ কৰিছোঁ ক'ত চেণ্টাৰসমূহ স্থাপিত হ'ব। চাওক আপোনালোকে স্ক্ৰল কৰিলে গোটেইখিনি পাই যাব। চাওক ইয়াতে ডিষ্ট্ৰিক্ট আছে আৰু ইয়াতে নেম এণ্ড এড্ৰেছ অফ আধাৰ এনৰলমেণ্ট চেণ্টাৰ, SDO আৰু ইয়াতে অফিচ। ঠিক আছে, ক'ত হ'ব গোটেইখিনি ডিটেইলছ আপোনালোকে ইয়াত পাই যাব। চ' আপোনালোকৰ ওচৰৰ যিটোৱে আধাৰ চেণ্টাৰ হয় তাত আপোনালোকে নিজৰ আধাৰ কাৰ্ডসমূহ বনাই ল'ব পাৰে আৰু নাইবা আপোনালোকে যিকোনো আধাৰ কাৰ্ড চেণ্টাৰত যাব পাৰে, কোনো কথা নাই। আপোনালোকৰ ওচৰৰ হ'ব লাগিব বুলি কোনো কথা নাই, যিকোনো আধাৰ চেণ্টাৰত গৈ আপোনালোকে আপোনালোকৰ আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিব পাৰে। ঠিক আছে, আৰু আপোনালোকৰ যি ডকুমেণ্টছ বিচাৰিব আধাৰ কাৰ্ডৰ সময়ত মই তাৰে ওপৰত আগতেও এটা ভিডিঅ' বনাইছোঁ। আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই তেন্তে ভিডিঅ'টো চাই ল'ব, মই ডেছক্ৰিপশ্যনত ভিডিঅ'টোৰ লিংকটো দি দিম। ঠিক আছে, আপোনালোকে যদি আধাৰ কাৰ্ড বনাব যাব কেৱল প্ৰুফ অফ আইডেণ্টিটি হিচাপে পেন কাৰ্ডখন নিলে হৈ যাব আৰু প্ৰুফ অফ এড্ৰেছ হিচাপে আপোনালোকৰ যদি ভোটাৰ ID বা ড্ৰাইভিং লাইচেঞ্চ নাই তেতিয়াহ'লে বেংক পাছবুকৰ ফ্ৰণ্ট কপি আৰু আপডেটেড কপি লৈ গ'লেও হৈ যাব। ঠিক আছে, চ' ইয়াতে মই কামৰূপ ৰুৰেলৰো গোটেইখিনি যিকেইটা চেণ্টাৰ আছে গোটেইবোৰ ইয়াত উল্লেখ কৰি দিছোঁ, আপোনালোকে চাই ল'ব পাৰে। আৰু বাকী যিসমূহ চেণ্টাৰ আছে অন্য ডিষ্ট্ৰিক্টৰ সেইসমূহ মই অতি সোনকালে মই ৱেবছাইটতে এভেইলেবল কৰাই দিম। গতিকে যেতিয়াই মোৰ হাতত গোটেইখিনি লিষ্ট আহি পৰে তেতিয়াই মই মোৰ ৱেবছাইটত আপলোড কৰি দিম। চ' ফ্ৰেণ্ডছ, এইটোৱে আছিল অসমবাসীৰ বাবে এটা বহুত ভাল খবৰ। মই যিমান পাৰোঁ সহজত গোটেইখিনি বুজাবলৈ ট্ৰাই কৰিছোঁ আৰু যিখিনি ডাটা পাৰোঁ মই এভেইলেবল কৰাব ট্ৰাই কৰিছোঁ। তাৰপিছতো যদি আপোনালোকে কিবা কনফিউজন বা কিবা ডাউট আছে বা কিবা সুধিব লগা আছে মোক কমেণ্টত সুধিব পাৰে। ঠিক আছে, আৰু এই পোষ্টটোৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্টলি পোষ্টটো এক্সেছ কৰিব পাৰিব। আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। গতিকে আজিলৈ এইখিনিয়ে, ধন্যবাদ।